হেল্ল' ফ্ৰেণ্ডছ মাছৰটো বহুত ৰেচিপি খালোঁ কিন্তু এনেকুৱা ধৰণে আপোনালোকে বনাই খাইছেনে কেতিয়াবা এয়া মই মাছ লৈছোঁ ৰৌ মাছ সৰু সৰু আৰু এয়া সৰিয়হৰ তেল লৈছোঁ আৰু এয়া বেহাৰ মই মিক্সিত পিচি লৈছোঁ এয়া নেমুৰ ৰছ লৈছোঁ আৰু এয়া মছলা মই আদা নহৰু জিৰা ধনিয়াৰ গুড়ি জলকীয়াৰ গুড়ি নিমখ হালধি দি আর ধনিয়া মই হড় হ মেন কই পটি লাইছো তমতে মই বেহার খিনি দি দিলো পিচা বেহার খিনি আর এইটো ময় আদা নহড় দিম এইখিনি সব খিনি দি দিলো তেল দিছো হরি হ তেল মই ভালদৰে মাছৰ লগত মিহলি কৰি ল'ম ইয়াতে মই নেমু ৰসখিনিও দি দিছোঁ মই এতিয়া আধা ঘণ্টাৰ কাৰণে ঢাকি থ'ম আৰু মিহলিও হ'বলৈ দিম ধুনীয়াকৈ মাছখিনি ভাপত দিয়াৰ কাৰণে এনেকুৱা ধৰণৰ মই কলপাত লৈছোঁ এতিয়া মই ধুইছোঁ ধুনীয়াকৈ মই মচি দিম কাপোৰেৰে আধা ঘণ্টা হ'ল আমাৰ ইয়াত ঢাকনি গুচাই এতিয়া এনেকুৱা ধুনীয়া হৈছে ইয়াতে এনেকুৱাকৈ মই অলপ পেষ্ট দি দিছোঁ दे दी लो मां तो बोलो मैं लेकर के এতিয়া মই এনেকুৱাকৈ ঢাকি দিলোঁ আৰু এই ছাইডো এনেকুৱাকৈ ঢাকি দিলোঁ এনেকুৱাকৈ দি দিলোঁ মই আৰু এনেকুৱাকৈ লৈয়াকৰ এয়া চছনি লৈছোঁ মই এনেকুৱাকৈ

এইটো মই অনলাইনত অৰ্ডাৰ কৰিছিলোঁ বাস্কেট খুব ধুনীয়াকৈ সিজে বস্তু ইয়াতে এয়া এনেকুৱা ধৰণৰ এনেকুৱাকৈ চব এনেকুৱা হৈ যায় বতাৰ দৰে হৈ যায় আৰু ইয়াতে আপোনালোকে চব দিব পাৰে ভাপত দিয়া আলু হওক গাজৰ হওক ভাপত ধুনীয়াকৈ সিজে এইটো এতিয়া মই মই পানী লৈছোঁ ইয়াতে এইটো মই বহাই দিম এতিয়া মই এইখিনি বহাই দিম এনেকুৱাকৈ এনেকুৱা ধৰণৰ ঢাকনি মাৰি দিলে হ'ল আৰু ভাপত আমি সিজিবলৈ দিম দেখিছেনে কি ধুনীয়াকৈ ভাপ ওলাইছে দহ পোন্ধৰ বিছ মিনিটমান লাগিব মাছ হওঁতে আমাৰ মাছ হৈ গৈছে এটা আপোনালোকক খুলি দেখুৱাইছোঁ দেখিছেনে কি ধুনীয়া হৈছে সিজি গৈছে আৰু গোন্ধটোও খুব ধুনীয়া হৈছে আৰু খাবলৈও বহুত সোৱাদ এনেকুৱা ধৰণে আপোনালোকে বনাই খাওক কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ তেতিয়াহ'লে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ